সৰু হুৰা নহয়, এইবাৰ আহিব ডাঙৰ ভূমিকম্প। ভূপদাৰ্থ বিজ্ঞানীৰ আশংকা। মাত্ৰাধিক ৰিখটাৰ স্কেলত এইবাৰ আহিব ভূমিকম্প। মঙ্গলবাৰে 6.3 ৰিখটাৰ স্কেলত দিল্লীসহ উত্তৰ ভাৰত কঁপাই তুলিছিল ভূমিকম্পই। ৰাতি 2 বজাত অহা এই ভূমিকম্পত নেপালত 6 জনকৈ লোকৰ মৃত্যু হোৱাৰ লগতে নষ্ট হৈছিল বহু সা সামগ্ৰী। বৃহস্পতিবাৰে পুৱা 10:30 অহা ভূমিকম্পৰ পিছত ক্ৰমাৎ বাঢ়িছে আশংকা। ৱাডিয়া ইনষ্টিটিউট অৱ হিমালয়ন জিঅ'লজিৰ গৱেষণা, ভূপদাৰ্থ বিজ্ঞানী অজয় পালৰ গৱেষণা। ৱাডিয়া ইনষ্টিটিউট অৱ হিমালয়ন জিঅ'লজিৰ ভূপদাৰ্থ বিজ্ঞানী অজয় পালে কৰা শেহতীয়া গৱেষণাত হিমালয়ৰ পাৰ্শ্বৱৰ্তী এলেকাত প্ৰবল ভূমিকম্প আহিব বুলি আশংকা কৰিছে। ভূপদাৰ্থ বিজ্ঞানীজনৰ মতে ভাৰতীয় আৰু ইউৰেছিয়া প্লেটৰ সংঘৰ্ষৰ ফলতে হিমালয়ৰ উৎপত্তি হৈছে। ভাৰতীয় প্লেটৰ ওপৰত ইউৰেছিয়া প্লেটৰ ক্ৰমাগত হেঁচাৰ বাবেই হিমালয়ৰ পাদদেশত ভূমিকম্পৰ সৃষ্টি হৈছে। বিজ্ঞানীজনৰ মতে ভৱিষ্যতে হ'ব পৰা ভূমিকম্পৰ কম্পন পূৰ্বতকৈ বৃদ্ধি পাব। 8 ৰিখটাৰ স্কেল পৰ্যন্ত হ'ব পাৰে এই ভূমিকম্পৰ প্ৰাবল্য।